नमस्कार इतना बारे सहित स्टुडियो मैं प्रियंका यह मुहूर्त एक ब्रेकिंग न्यूज चरणजीत सिंह सन्नी पंजाब नतुन मुख्यमंत्री कांग्रेस हाईकमांडे घोषणा कर नतुन मुख्यमंत्री नाम कांग्रेस विधायिनी दल बैठक सर्वसम्मत चरणजीत सिंह सन्नीक निर्वाचन कांग्रेस नेता हरीश रावते ट्वीट जुगे जानाइछे एई कथा शनिबारे मुख्यमंत्री पद त्याग करिसिल अमरेन्द्र सिंह और पंजाब प्रथम दलित सम्प्रदायर मुख्यमंत्री हब इतना चरणजीत खंतेक पिछते राज्यपाल साक्षा नतुन मुख्यमंत्रीगढ़ पदत्यागी मुख्यमंत्री मंत्रीसभा कारिकरी मंत्री आसिल चरणजीत सिंह सन्नी पुनर जानसो एक ब्रेकिंग न्यूज चरणजीत सिंह सन्नी हब पंजाब नतुन मुख्यमंत्री कांग्रेस हाईकमांडे घोषणा कर नतुन मुख्यमंत्रीगढ़ नाम कांग्रेस विधायिनी दल बैठक सर्वसम्मत चरणजीत सिंह सन्नीक निर्वाचन कांग्रेस नेता हरीश रावते ट्वीट जुगे जानाइछे एई कथा शनिबारे मुख्यमंत्री पद त्याग करिसिल अमरेन्द्र सिंह और पंजाब प्रथम दलित सम्प्रदायर मुख्यमंत्री हब इतना चरणजीत सिंह खंतेक पिछते राज्यपाल साक्षा नतुन मुख्यमंत्रीगढ़ राज्य इतना जिले जिले एनकाउंटर महानगर एक संघटित दूटको एनकाउंटर आज रात गुलीबिद्ध गभाई चोर इपिने हाथीगांवर हिजुबाड़ी जब्द प्राय आढ़ कोटी टका मूल्य हेरोइन राज्य इटर पिछत सीट एनकाउंटार महानगर एक दुर्ठाई गुली चालना हाथीगांवर हिजुबाड़ी ड्रग्स पेडलारर गुली आजारत गुलीबिद्ध दुर्धर्ष चोर अपराधी विरुद्धे अभियान चलाबले गई आरक्षी नितौ करिसे गुली चालना एनकाउंटार दोहाई गुलीबिद्ध कर इटर पिछत सीट अपराधीक यार एक महानगर दुठाई संघटित गुली चालनार घटना हाथीगांवर हिजुबाड़ीत ड्रग्स पेडलारर लक्ष्य कर आरक्षी चलाई कईबाजाई गुली निशा हाथीगांव कामरूप आरक्षी ड्रग्स पेडलारर विरुद्ध चलाई माराथन अभियान एक अभियान आरक्षी जब्द कर प्राय आढ़ कोटी टका मूल्य आधा किलोग्राम हेरोइन अवश्य आरक्षी चकुत धूलि पलायन सक्षम है चारिटाको दुर्धर्ष ड्रग्स सरबराहकारी पलायन कर पाशते आरक्षी दु जाए गुली चालना कर कामरूप आरक्षी अधीक्षक আমি আপোনালোকক কৈছো যে এই ঘটনাটো এই ড্ৰাগছখিনি উদ্ধাৰ কৰাৰ সময়ত আমি গুলীচালনা কৰিবলগা হৈছিল দুই ৰাউণ্ড গুলীচালনা কৰা হৈছিল ইফালে আজাৰাত আৰক্ষী জালৰ পৰা পলায়নৰ চেষ্টা কৰা এটা দুৰ্ধৰ্ষৰক ভৰিত গুলী আহত কৰে আৰক্ষীয়ে দুৰ্ধৰ্ষৰ আকাশদীপ সিঙে নিশা আৰক্ষীক অন্য চৰ দেখুৱাই দিবলৈ বুলি নি থানাপুৰ এছ অ এছ পথৰ পৰা পলায়নৰ চেষ্টা কৰে আৰক্ষীৰ গাড়ীৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰোঁতেই চোৰটোক গুলীয়াই আহত কৰে আৰক্ষীয়ে গুলীবিদ্ধ আকাশদীপক জি এম চিৰ্চত ভৰ্তি কৰাইছে আৰক্ষীয়ে মহানগৰীৰ বহু ঠাইত সোণৰ চেইন কাঢ়িনিয়া গাড়ী চুৰি বিভিন্ন পৰিয়ালৰ ঘৰত চুৰি কৰা দোকান আদিত চুৰি কৰি অহাৰ অভিযোগ আছে এই আকাশদীপৰ বিৰুদ্ধে গোপন সূত্ৰৰ পম খেদি ভৰলুৰ পৰা গ্ৰেপ্তাৰ কৰিছিল দুৰ্ধৰ্ষ চোৰটোক ইণ্টাৰগেশ্যনৰ পিছত আকাশদীপ সিং যিজন তেওঁ আমাক আৰু বাইকৰ ৰিকভাৰীৰ কাৰণে আমাৰ টীম এটা লৈ গৈছিলে ৰাতি তেতিয়া উহাবৰী যিটো আজাৰা থানাৰ সেইখিনি জেগা তেওঁ আমাৰ এজনৰ কাৰ্বাইন এটা স্নেচ কৰি পলাব খোজে তেতিয়া আমাৰ এটা ৰাউণ্ড ফায়াৰ কৰিব লগা হয় ৰাজ্যৰ বিভিন্ন ঠাইৰ লগতে মহানগৰীতো এতিয়া অব্যাহত আছে আৰক্ষীৰ এনকাউণ্টাৰ অৱশ্যে আৰক্ষীৰ এনকাউণ্টাৰে ৰোধ কৰিব পৰা নাই ড্ৰাগছ বেপাৰী চোৰ তথা ডকাইতৰ তিখিল ঘিলনি বশিষ্ঠৰ পৰা উৎপল হালৈ আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতা আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তু বৈশ্য ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কোকৰাঝাৰৰ শালগুৰি মৃতদেহলৈ ৰাজ্যে উলিয়ালে বৃহৎ প্ৰতিবাদী সমদল ভুৱা এনকাউণ্টাৰত জংচাৰ মুছাহাৰী গুলীয়াই হত্যা কৰাৰ অভিযোগ পৰিয়াল তথা স্থানীয় ৰাইজৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনাই আৰক্ষীৰ বিৰুদ্ধে গৰজি উঠিছে ক্ষুব্ধ জনতা আৰক্ষীৰ জিম্মাত থকাৰ অৱস্থাতে ভুৱা সংঘৰ্ষৰে শীতল মস্তিষ্কৰে জংচাৰ মুছাহাৰীক গুলীয়াই হত্যা কৰাৰ অভিযোগত কোকৰাঝাৰ জিলাৰ শালগুৰিত ৰাইজে মৃতদেহ লৈ এক বৃহৎ প্ৰতিবাদী সমদল উলিয়ায় নিহত জংচাৰ মুছাহাৰীৰ বাসগৃহৰ পৰা উলিওৱা প্ৰতিবাদী সমদলটো শালগুৰি বজাৰ পথেদি প্ৰায় 4 কিলোমিটাৰ পথ অতিক্ৰম কৰে And it is very unfortunate and it is very sad.
that the same thing has happening here in the Bodo area. Because the fake encounter here, it is not new case here. Before also, many Bodo youths have died in the name of fake encounter. প্রতিবাদী সমদলটোত অংশগ্রহণকারী প্রায় 300+ পুরুষ মহিলায় ভুয়া সংঘর্ষ বন্ধ করক অসম পুলিশ মুর্দাবাদ হিমন্ত বিশ্ব শর্মা হুঁশিয়ার প্রমোদ বড়ো হুঁশিয়ার উই ওয়ান্ট জাস্টিস অসম সরকার হাই হাই আদি বিভিন্ন ধরনের স্লোগান দি পরিবেশ উত্তাল করে তোলে। এই হত্যাকাণ্ড অতি জঘন্যতম হয়েছে, তার উপর গুয়াহাটি হাইকোর্টের সিটিং জাজের দ্বারা তদন্ত হব লাগে, এখন ইনকোয়ারি কমিশন বহুব লাগে। ইফালে আরক্ষীর গুলিত নিহত জংসার মুসাহারীর বাসগৃহত উপস্থিত হয়ে কোকরাঝারের প্রাক্তন সাংসদ এস কে বৌসমুখিয়ারিয়ে আরক্ষীর ভূমিকাক কঠোর ভাষার গরিহণা দি ভুয়া সংঘর্ষের উপর গুয়াহাটি উচ্চ ন্যায়ালয়ের অধিবক্তার জড়িয়ে তদন্ত করার লগতে মানব অধিকার আয়োগকো তদন্ত করবলে দাবি জানাইছে। খিলঞ্জিয়া লো সকলের মানব অধিকার খিলঞ্জিয়া লোক অধিকার কর্ব করা হল, এ অতি নিন্দনীয়। তার বিরুদ্ধে জাস্টিস পাবই লাগিব তার উপর। একেদরে প্রতিক্রিয়া ব্যক্ত করে বড়োলেন ছাত্র সন্থা চমুকৈ বিএসইউর সাধারণ সম্পাদক বঞ্জিত মঞ্জিল বসুমতারী। উইল সাবমিট দ্য মেমোরান্ডাম টু দ্য হোম মিনিস্ট্রি অফ গভর্নমেন্ট অফ ইন্ডিয়া এন্ড টু দ্য হোম মিনিস্ট্রি অফ আসাম সো দ্যাট দ্য সেম থিংস সাচ কাইন্ড অফ ফেক এনকাউন্টার অফ বোর্ডো ইউথ মাই নট হ্যাপেন ইন দ্য ফিউচার। কোকরাঝারৰ পৰা সুৰজ বসুমতাৰী, নিউজ 18, অসম নৰ্থ ইষ্ট। কাইলৈৰ পৰা ৰাজ্যত আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। কৰোণা পৰিস্থিতি কিছু উন্নত হোৱাৰ পিছতে দশম শ্ৰেণীৰ পাঠদানত এতিয়া অনুমতি দিছে চৰকাৰে। ইপিনে কোভিড বিধি মানি পাঠদান কৰিবলৈ সাজু হৈছে বিদ্যালয় কৰ্তৃপক্ষ। প্ৰায় ডেৰ বছৰীয়া অপেক্ষাৰ অন্ত, কাইলৈৰ পৰা খুলিব বিদ্যালয়ৰ দুৱাৰ, আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। বহু জল্পনা কল্পনাৰ অৱসান ঘটাই কাইলৈৰ পৰা ৰাজ্যত আৰম্ভ হ'ব দশম শ্ৰেণীৰ পাঠদান। শিক্ষাৰ্থীৰ কোলাহলত পুনৰ প্ৰাণ পাই উঠিব শিক্ষানুষ্ঠান হ'ব। কোভিড বিধিৰ মাজত দশম শ্ৰেণীৰ পাঠদান আৰম্ভ কৰিবলৈ সাজু হৈছে বিদ্যালয় কৰ্তৃপক্ষ। বন্ধৰ সময়ছোৱাত অপৰিষ্কাৰ আৰু অস্বাস্থ্যকৰ হৈ পৰা বিদ্যালয় কক্ষ তথা চৌহদত চলিছে চাফাই অভিযান। যুদ্ধগতিত চলিছে চেনিটাইজেশ্যন প্ৰক্ৰিয়া। এই দৃশ্য বঙাইগাঁৱৰ চাপ্ৰাকাটা পোপ্ৰাগাঁও হাইস্কুলৰ। পাঠদান আৰম্ভ কৰাৰ পূৰ্বে এনেদৰে ডেস্ক বেঞ্চ পৰিষ্কাৰ কৰাৰ লগতে চেনিটাইজ কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। গতিকে আমি কাইলৈ কি কৰিছোঁ, যি 30 জনকৈ বহাব দিছে এটা ক্লাছত, এটা শ্ৰেণীত, অহাকালি আমি 3টা ৰুম অকল ছেকশ্যনেই, 10 ছেকশ্যনেই 3টা ৰুমত 30 জন 30 জনকৈ বহাই আমি ক্লাছটো আৰম্ভ কৰিম অহাকালি ভাবিছোঁ। তাৰপিছত পঢ়ি নেক্সট যে আমি হেৰি কৰিম, বি ছেকশ্যনটো আনিম, ঠিক তেনেকৈ আমি কৰি যাম আৰু ক্লাছ। একেদৰে দশম শ্ৰেণীৰ পাঠদানৰ বাবে চাফ চিকুণ কৰি তোলা হৈছে তেজপুৰৰ বিদ্যালয়সমূহো। উজনি নামনিৰ লগতে গুৱাহাটী মহানগৰীতো কাইলৈৰ পৰা পুনৰ খোল খাব বিদ্যালয়ৰ দুৱাৰ। চৰকাৰী বেচৰকাৰী সকলো বিদ্যালয়ত দশম শ্ৰেণীৰ পাঠদানৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে কৰ্তৃপক্ষ। উল্লেখ্য যে 30 গৰাকী শিক্ষাৰ্থীৰ উপস্থিতিত দশম শ্ৰেণীৰ পাঠদানত অনুমতি প্ৰদান কৰিছে শিক্ষা বিভাগে। পাঠদানৰ সময়ত বিদ্যালয় কৰ্তৃপক্ষৰ লগতে শিক্ষাৰ্থীয়ে পালন কৰিব লাগিব কোভিড বিধি। ইপিনে দশম শ্ৰেণীৰ পাঠদান আৰম্ভৰ পিছত বিদ্যালয়ৰ পৰিস্থিতি পৰ্যবেক্ষণ কৰি পুনৰ আৰম্ভ হ'ব আন আন শ্ৰেণীৰ পাঠদানসমূহ। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। শিৱসাগৰ ভয়ংকৰ কাণ্ড, পাবজি সদৃশ মোবাইল গেম খেলিবলৈ 19 লাখ টকা লোট। এজন নাবালক আৰু 3 কিশোৰসহ 4জনে সৰকালে 19 লাখ টকা। মাতৃ বেংক একাউণ্টৰ পৰা সৰকালে এই বৃহৎ পৰিমাণৰ ধনখিনি। জিতু দত্তৰ পত্নী ৰুমি চুতীয়া দত্তৰ একাউণ্টত আছিল এই ধন। ICICI বেংক একাউণ্টৰ পৰা হেক কৰি সৰকাইছে ধন। ঘটনা সন্দৰ্ভত 4জনক আটক কৰিছে আৰক্ষীয়ে। এই ঘটনাই এতিয়া শিৱসাগৰত সৃষ্টি কৰিছে চাঞ্চল্য। তেওঁ পাবজি খেলে আৰু তেওঁ নজনাকৈ তেওঁ কেইজনমান সহযোগী অনলাইনতে চিনাকি হোৱা, তেওঁলোকে মাকৰ একাউণ্টৰ পৰা কিছু প্ৰলোভন দি প্ৰায় 19 লাখ টকা
এতিয়া ইনভেষ্টিগেশ্যন অৱশ্যে চলি আছে বিষয়টো, গতিকে এজাহাৰৰ ভিত্তিতে মই কৈছোঁ। তো সেই সম্পৰ্কে অভিযোগ আহিছে, গতিকে পইচাটো যিহেতু একাউণ্টৰ পৰা নাই হোৱা হৈছে, গতিকে যিকেইজন ইয়াত আপোনাৰ অনুসন্ধানত বৰ্তমানলৈকে ওলাইছে তেওঁলোকৰ পৰাই তেওঁলোকৰ একাউণ্টত ট্ৰেঞ্চফাৰ হোৱাৰ তথ্য আমি দেখা পাইছোঁ আৰু সেয়েহে বিষয়টো অনুসন্ধান চলি আছে। গতিকে এই যি কেছ ৰুজু হৈছে, গোচৰ ৰুজু হৈছে, ইয়াৰ উচিত তদন্ত প্ৰক্ৰিয়া চলিব। গতিকে নাবালক হোৱাৰ বাবে তেওঁলোকৰ কাৰণে আজি জিম্মাৰ কাৰণে পিটিশ্যনো দিয়া গৈছে। সতাই গৰকিলে নাহৰকটীয়া চাচনীৰ এগৰাকী আইতাই, যাৰ উপলক্ষে এশ বছৰীয়া জন্মদিন পালন কৰিলে গাঁওবাসীয়ে। শত শৰতৰ সৌন্দৰ্য উপভোগ কৰি নিজকে সৌভাগ্যবানৰ তালিকাত উপবিষ্ট কৰিবলৈ সক্ষম হ'ল এগৰাকী আইতা। মহাকবি কালিদাসে তেওঁৰ কাব্যত ছয় ঋতুৰ সৌন্দৰ্য আৰু এশটা শৰত ঋতুৰ সৌন্দৰ্য উপভোগৰ বাবে শতায়ুপ্ৰাপ্ত হোৱাজনক সৌভাগ্যশালী বুলি উল্লেখ কৰি গৈছিল। মহাকবিয়ে উল্লেখ কৰাৰ দৰেই শত শৰতৰ সৌন্দৰ্য উপভোগ কৰি নিজকে সৌভাগ্যবানৰ তালিকাত উপবিষ্ট কৰাবলৈ সক্ষম হ'ল নাহৰকটীয়া চাচনীৰ আমগুৰি গাঁৱৰ আইতি বৰাই। জীৱনটোক যদি নাটকৰ লগত তুলনা কৰা যায়, তেন্তে আইতা আইতি বৰাই ইতিমধ্যে এশটা নাট্যবৰ্ষ অতিক্ৰম কৰিলে। আৰু যদি ক্ৰিকেট খেলৰ লগত তুলনা কৰা হয়, তেন্তে আইতাই শতক সম্পূৰ্ণ কৰি এতিয়াও অবিজিত ইনিংছ খেলি আছে। সেয়ে আইতাগৰাকীৰ সুদীৰ্ঘ এশটা বছৰ উপলক্ষে শুকুৰবাৰে আইতাৰ জন্মদিনত কেক কাটি জন্মদিন উদযাপন কৰিলে পৰিয়ালৰ লগতে গাঁওবাসীয়ে। ঊনৈছশ একৈশ চনত শিৱসাগৰ জিলাৰ চাৰিং কাকতি গাঁৱত জন্ম লাভ কৰা আইতি বৰা উপযুক্ত বয়সত বিয়াত বহিছিল চাচনি আমগুৰি গাঁৱৰ নিবাসী প্ৰয়াত বোপাইকণ বৰাৰ সৈতে। তেতিয়াৰে পৰাই ঘৰুৱা কাম কাজৰ লগতে আইতাই গাঁৱৰ সামাজিক কামত সহযোগিতা আগবঢ়াই আহিছে। যোৱা এশ বছৰত অসমৰ ইতিহাসৰ বহু ঘটনা পৰিঘটনাৰ সাক্ষী হ'ল আইতাগৰাকী। আইতাই জীৱনত বহু দেখিলে, বহু শিকিলে, তথাপি মুখৰ হাঁহিকণ নেহেৰুৱালে। সেই হাঁহিৰ মহৌষধ পান কৰিয়েই আইতা এতিয়া এটা বৃহৎ পৰিয়ালৰ গৰাকী। আইতাৰ মানে 100 ইয়াৰ্ছ কমপ্লিট হ'ল কেইদিনমানৰ আগত, সেইটো কাৰণে আমি আজি বোৱাৰীখিনিয়ে লগ হৈ ভাবিলোঁ কি আইতাৰ মানে বাৰ্থডেটো চেলিব্ৰেট কৰিম, সেইকাৰণে আজি গোটেইখিনিয়ে লগ হৈ ওচৰৰ মানুহ অলপ মাতিছোঁ আৰু এনেকৈ বংশ পৰিয়ালটো সকলোৱে লগ হৈ বাৰ্থডেটো পাতিছোঁ। তাকে আজি আমাৰ আইতাৰ এশ বছৰ সম্পূৰ্ণ হৈছে, বহুত ভাল লাগিছে মনটো। আৰু আজি আইতাই খাই ভাল পোৱা সকলোবিলাকে আয়োজন কৰা হৈছে, যিমানবিলাক পাৰিছোঁ আৰু সিমানবিলাক আয়োজন কৰা হৈছে। তিনি চাৰিগৰাকী কন্যা আৰু দুজনকৈ পুত্ৰৰ লগতে নাতি নাতিনী আৰু আজু নাতিৰে সৈতে দুকুৰিজনীয়া তেওঁৰ আপোন পৰিয়াল। পৰিয়ালৰ আদৰ যত্ন আৰু চেনেহৰ চাঁদ জীৱন কটোৱা আইতাই থলুৱা খাদ্যৰ জুতি লৈ ভাল পোৱাৰ উপৰি মাজে সময় লয় মাছ মাংসৰ সোৱাদো। কবিশ্ৰেষ্ঠ পৰিৱেশৰ বাবে প্ৰায় দুটা বছৰে স্তব্ধ হৈ আছে ৰাজ্যৰ চিনেমা উদ্যোগটো। দুবছৰ ধৰি 78টা চিনেমা হল বন্ধ হৈ থকাৰ ফলত এতিয়া পানীত হাঁহ নচৰা অৱস্থা হৈছে মালিক তথা কৰ্মচাৰীসকলৰ। চিনেমা হল খোলাক লৈ চৰকাৰে এই পৰ্যন্ত কোনো ধৰণৰ সিদ্ধান্ত গ্ৰহণ নকৰাত গৰজি উঠিছে ছবিঘৰ কৰ্মচাৰী সংস্থা। চিনেমা হল খোলাৰ দাবীত চিনেমা হলৰ কৰ্মচাৰীয়ে ৰাজ্যজুৰি সাব্যস্ত কৰিছে প্ৰতিবাদ।